Simur Sotadikari, Mahbubul Hoke, Gyan Dipok Sakuri Diyar Pisot, Rajyojurite Mahbubul Hokok Prashongsha Korise Sokolue. Ami ullekh korbo bisarisu ei muhurtot Mahbubul Hokok Prashongsha Korise Sokolue, Gyan Dipok Sakuri Diyar Babe Mahbubul Hokok Etia Sokolue Prashongsare Oposai Pelaise Uccho Prashongsha Korise Rajyojuri. Ullekho je Gyan Dipe Delivery Boy kam korisil, Delivery kam korisil aru Delivery Boy hisabe Gyan Dipe kenedore Nijoke নিজৰ জীৱনটো সজাইছিল আৰু তাৰ পাছত আৰক্ষীৰ দ্বাৰা প্ৰহিত হোৱা সেই ঘটনাৰ পিছত আজিৰ তাৰিখলৈকে আৰক্ষী গৰাকীৰ ক্ষেত্ৰত জামিনবিহীন ধাৰাত গোচৰ ৰুজু হোৱাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে তাৰ পিছত জি গৰাকী জ্ঞানদীপে আৰক্ষীয়ে সৰ মাৰিছিল জ্ঞানদীপক সেই গৰাকী জ্ঞানদীপক ইউএসটিএমলৈ মাতি নিয়া হল আৰু মহবুবুল হকক এটা সকলোৱে উচ্চ প্ৰশংসা কৰিছে মহবুবুল হকক প্ৰশংসা কৰিছে এইভাবে যে জ্ঞানদীপক এটা সাকুরি দিছে আৰু জ্ঞানদীপৰ সাকুরি জ্ঞানদীপক সাকুরি দিয়াৰ লগতে মহবুবুল হকে জ্ঞানদীপক সাকুরি দিয়াৰ লগতে আগন্তুক সময়খিনিত ভালদৰে আগবাঢ়ি যাবলৈ অনুপ্ৰেৰণা যোগাইছে উচ্চ প্ৰশংসা কৰিছে মহবুবুল হকৰ এই কাৰ্যক আপুনি সমৰ্থন কৰে নে জ্ঞানদীপক এনেদৰে সাকুরি দিয়া বিষয়টোক লৈ আপোনাৰ আপত্তি আছে উল্লেখ যে মহবুবুল হকৰ এই কাৰ্যক আপুনি সমৰ্থন কৰে নে মহবুবুল হকৰ এই কাৰ্যক আপুনি বিৰোধিতা কৰে সেই সন্দৰ্ভত আপুনি আপোনাৰ মন্তব্য জনাব পাৰিব আৰু একেটা সময়তে মহবুবুল হকে এই ঘটনাটোৰ যিটো সময়ত ৰাজ্যত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল সেই সময়ত এই ঘটনাটোৰ সুযোগ বুজি এনেদৰে জ্ঞানদীপক চাকৰি দিলে নে প্ৰকৃতপক্ষে মহবুবুল হকে সমাজৰ বাবে জ্ঞানদীপ আগবাঢ়ি যোৱাটো বিচাৰিছে সেই সন্দৰ্ভতো আপুনি আপোনাৰ মন্তব্য জনাব পাৰিব লগতে আমি উল্লেখ কৰিব বিচাৰিছো যে আজিৰ দিনটোত আটাইতকৈ চৰ্চিত বিষয় হৈছে যে জ্ঞানদীপক চাকৰি দিছে জ্ঞানদীপক মহবুবুল হককে চাকৰি দিছে অসি ভাৰ্গৱ বৰবৰাই প্ৰহাৰ কৰিছিল জ্ঞানদীপক আৰু ইউএসটিএমে চাকৰি দিছে এই গৰাকী জ্ঞানদীপক আৰু জি গৰাকীয়ে কটন বিশ্ববিদ্যালয়ত অধ্যয়নৰত অৱস্থাত আছিল কটন বিশ্ববিদ্যালয়ত পঢ়ি থকা জ্ঞানদীপে ডেলিভারি কাম কৰিছিল আৰু তাৰ মাজতে আৰক্ষীয়ে প্ৰহাৰ কৰিছিল সেই দিনটোৰ ঘটনা যিটো দিনত আৰক্ষীয়ে প্ৰহাৰ কৰিছিল অসি নিলম্বিত অসি ভাৰ্গৱ বৰবৰাই প্ৰহাৰ কৰিছিল সেই ভাৰ্গৱ বৰবৰাই ক্ষেত্ৰত জামিনবিহীন ধাৰাত গোচৰ ৰুজু হোৱাৰ পিছত আজিলৈকে কিয় ব্যৱস্থা হোৱা নাই এনে ধৰণৰ প্ৰশ্ন আহি পৰিছে আৰু তাৰ মাজতে মহবুবুল হকক উচ্চ প্ৰশংসা কৰিছে বিভিন্নজনে একেটা সময়তে মহবুবুল হকে এনেদৰে সংস্থাপন দিয়া সেই জ্ঞানদীপক সংস্থাপন দিয়া কাৰ্যক সকলোৱে প্ৰশংসা কৰিছে আৰু আজিৰ তাৰিখত আজিৰ দিনটোত এই বিষয়টো চৰ্চালৈ আহিছে এইবাবে যে অসি ভাৰ্গৱ বৰবৰা যিগৰাকীক নিলম্বন কৰা হ'ল কিন্তু তাৰ পিছত তেওঁৰ বিৰুদ্ধে জামিনবিহীন ধাৰাত গোচৰ ৰুজু হোৱাৰ পিছতো আজিলৈকে কিয় ব্যৱস্থা নললে সেই প্ৰশ্ন বিভিন্নজনে উত্থাপন কৰিছে আৰু তাৰ মাজতে খবৰ আহিল যে মহবুবুল হকে চাকৰি দিছে জ্ঞানদীপক আৰু অতি সোনকালে ইউ এছ টি এমত ইতিমধ্যে চাকৰি পোৱা জ্ঞানদীপে ভৱিষ্যত কৰ্মজীৱনত ভৱিষ্যত জীৱনত ভৱিষ্যত কেৰিয়াৰত আগবাঢ়ি যাব সকলোৱে সেয়াই বিচাৰিছে আৰু একেটা সময়তে মহবুবুল হককো সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330